So good evening and salam namaste. Welcome back to my channel Assamese gopsop. So আজি মানে ওলাই আহিলো অলপ ঘামৰা পিনে ঘামৰা আপোনাৰ ভিলেজ লাইফ এফালে দেখাব আহিলো অলপ ভিলেজ গাঁও পৰিৱেশটো কেনেকুৱা চাব আহিলো আৰু এফালে অলপ ড্ৰোন শ্বটো দেখাম সো আপোনালোকে ভিডিওটো চাই থাকিব লাষ্ট আজিকালি আগৰ কেঁচা গাঁও ৰাস্তা নাই এতিয়া একদম পকা বনাই দিলে সো ঘামৰা হৈ আছে এফালে ইয়াৰ ৰাস্তাত মানে মেজি বহুত দেখিলো গাঁৱৰ পৰিৱেশটো চাওকচোন কিমান সুন্দৰ শান্তি গছ গছনিয়ে ভৰা পুৰা সেউজীয়া পৰিৱেশ ইমান শান্তি সুন্দৰ লাগিছে লখিমপুৰ টাউনৰ পৰা বেছি দূৰত নহয় ওচৰতে হয় ঘামৰা এফালে আপোনাৰ সুবনশ্ৰী যাব পাৰি সুবনশ্ৰী কানলৈকে গৈ আছো মানে তাৰ পৰা ড্ৰোন শ্বট চাব কি মজা লাগে গাঁওখনৰ শ্বট ধুনীয়াকৈ লাহেকৈ দেখে মানে প্ৰথমবাৰহে ড্ৰোন উৰাম সো এতিয়া পালোহি আপোনাৰ মাথাউৰিৰ ওপৰত অলপ যামগে মানে সুবনশ্ৰী পিনে ধুনীয়াকৈ যাব পাৰি এফালে গৈ বাঁৱতে সোমাই দিম এতিয়া আহিছোঁ আপোনাৰ মাথাউৰিৰ ওপৰেদি মানে ইয়াত দেখিছেই ন ঘৰ চৰ পুৰা পাতল ইমান এটা ঘন ঘৰ নাই আৰু দোকান চোকানো খুব কমেই সেইটো কাৰণে ইয়াৰ পৰা মানুহ বজাৰ কৰিবলৈ ডাইৰেক্ট টাউনত যাব লাগে ইয়াত চাই থাকক দোকান চোকান দেখাম বাৰু অলপ দুখনমান দোকান আছে মানুহে মাছ চাছ মাৰি থাকে সৰিয়হ খেতি দেখাম আৰু বেঙেনা খেতি ইয়াৰ মানুহবিলাকৰ ইনকাম তাৰ পৰাই মানে সৰিয়হ খেতি আৰু বেঙেনা খেতি আৰু ফুলকবি এইবিলাক চব্জি খেতিৰ পৰাই ইনকাম হৈ যায় এয়া মোৰ বাঁৱতে দেখিছে নামঘৰ মেজি বনাই থৈ দিছে মানে মোৰ ভিডিঅ'টো আগতে শ্বুট কৰাই কিন্তু এতিয়া আপলোড দিছে এয়া মোৰ সোঁহাতে একদম আপোনাৰ সৰিয়হ খেতি যোন সৰিয়হ খেতি দেখিলে আপোনাৰ যেতিয়া ফুলিব তেতিয়া ইয়াত ফটো শ্বুট কৰিবলৈ আৰু পুৰা দেখিবলৈ পুৰা অতি সুন্দৰ লাগে আপোনাৰ নদীখন পাবই হ'লো মানে এইফালে ভিউটো ওলাইছে নে গোপ্ৰত ওলাইছে চ' ইয়াৰ পৰা দেখাম আপোনাৰ ড্ৰোন শ্বট অলপ ইয়াৰ ড্ৰোন শ্বটটো লৈ মেলি অলপ সেইফালে এইফালে মানে পুৰা সৰিয়হ খেতি ইয়াতে লওঁ নি ইয়াতে অকণমান লৈ নদী পায়ে যায়গৈ এইফালে সৰিয়হ খেতি কৰি থোৱা আছে এইডোখৰত ক'লোৱে অথনি সেইফালে এইফালে আমাৰ গুল্লু ভাইটি আপোনাৰ ড্ৰোনটো কি হয় মই প্ৰথমবাৰ ড্ৰোন দেখিম দেই DJI কোনটো প্ৰথমবাৰ ড্ৰোন ওচৰৰ পৰা দেখিছোঁ মানে এনেই ধৰচোন ভিডিঅ' চিডিঅ' দেখিছোঁ অঁ প্ৰথমবাৰ চুইছোঁ থেংক ইউ অলপ গধুৰ আছে ইমানো গধুৰ নাই মজা এইফালে কৈ দিওঁ DJI কি হয় এইটো DJI এইটো এয়াৰ 3 কিমানমান প্ৰাইচ এইটো তোমাৰ অসমত তোমাৰ 160+ ল'ব 2 ল'ব আৰু এটা মইতো এখন কলিকতাৰ পৰা আনিছোঁগৈ 152 ল'লে 10,000 টকা কম অসমত মজা এখন ল'ব লাইচেঞ্চ দৰকাৰ নেকি লাইচেঞ্চ মই এনেই ডিজিটেল স্কাইত এপ্লাই কৰিছোঁ বাহ তোৰ গাটো বৰ ধুনীয়া গোন্ধাই আছেচোন কিমান দিন গা ধোৱা নাই হে আঁতৰ কিমান দিন ধোৱা নাই ক ডিষ্টাৰ্ব কেলৈ কৰিছোঁ ক'ত দিছে কাম এটাত আহিছোঁ কেলা এনেই হেডেক হৈ থাকে এইবিলাক উৰুৱাওঁতে আকৌ তই ডিষ্টাৰ্ব কৰি থাকিলে কেনেকৈ হ'ব মইতো ভিডিঅ' কৰিব আহিছোঁ ভিডিঅ'ই কৰিছোঁচোন কি কৰিছোঁ তই ডিষ্টাৰ্ব কৰা হ'ল নে তাত নাই এই মোৰ এনেকৈ ডাইৰেক্ট ভিডিঅ' এইবিলাক মই এতিয়া কথা কৈ ভিডিঅ' নকওঁ নহয় এনে ভিডিঅ' কৰিছোঁ বুলি ডাইৰেক্ট লাইভ সেইবোৰ বাদ দে এনেই ড্ৰোনখন এইবিলাক তই শ্বৰ্ট ল'লেও তোৰ কামত আহিব নাই মোৰ বেলেগ প্ৰভু নাৰায়ণ কৃষ্ণ কৰি লৈছে ছাৰে বহুত ডাঙৰ দেই এতিয়া আপোনালোকক ড্ৰোন শ্বটৰ পৰা এটা শ্বট দেখাম চ' চাই লওক আমি মানে প্ৰথমবাৰ শিকিছোঁহে ইমান এটা পাৰফেক্ট হোৱা নাই চ' সেইটো কাৰণে কিবা যদি ভাল নহ'লে মাফ কৰি দিব ক্ষমা কৰি দিব চ' যি হওক নহওক ড্ৰোনটো উৰাওঁ গাঁৱৰ মানুহবিলাক একদম সহজ সৰল হয় এতিয়া আমি ড্ৰোন উৰাই থকা দেখি ওচৰৰ কাষৰ মানুহ এজন আহি সুধিলে চালে সি এনো উৰাইছে বা মানুহ দেখিছে নাই আপুনি বুজাই ক'লোঁ আৰু কি হয় দেখিবলৈ পাই অঁ কি বস্তু লাইছে চাবলৈ আহিলোঁ কিহৰ কৰিছে নহয় প্ৰেক্টিচ উৰুৱাটো
মাৰো নেকি ফটো ৱাইডত মাৰো নি হা ৱাইডত ফুল ৱাইডত নাই ফুল ৱাইডত মানুহ নোলাম ন ওলাম জানি মই পৰা চাওক বিহু আয়োজন কেনেকৈ বিহু বিহু আৰু দেখিছেই নহয় কৈ ঘৰত অঁ আৰু বেলেগকৈ নাই বেলেগ নাই নহয় সেইটো কাৰণে মানে সেইবিলাক শ্বট ল'বলৈ অঁ সেইবিলাক ফটো ভিডিঅ' উলিয়াবলৈ ঘৰ ক'ত আপোনাৰ কোন ডোখৰ অঁ হয় আহিছোঁ অঁ লাগিলে ফটো উঠি গ'ল ভিডিঅ' উঠি গ'ল ৰিল দুটামান বনাই কিন্তু এই ছাৰে কামেই নাই ভিডিঅ' এটামান কৰিব নাজানে কেলৈ আপুনি ইয়াতো আছে না এইটো ফটো নদী শ্বট ল'ম চ' ইয়াত আহি গ'লোঁ আহি পিনি লাষ্ট নদী শ্বট ল'ম যেতিয়া এইটো চাৰ্জে এইফালে চবৰ ঘৰে ঘৰে মেজি টাউনত ইমানটো খেলটো নাই আমাৰ ঘৰত মেজি পাতিছে বাৰু সৰুকেইটাৰ লগত পাতিছে নাই পৰা নহয় এই এটা চকা পাছত বা বেয়াকৈ পাইছে দেই বম ঠাণ্ডা হৈ গ'ল অলপ ঠাণ্ডা হাৱা মাৰিলে মই হেৰিটোহে পিন্ধি আহিছোঁ অকল চাৰ্টটো আৰু তলত হাইনেক এটা তো আহি পাই গ'লোঁ আমাৰ নদী পাৰত ইয়াত গৈ আগত গৈ ড্ৰোনটো উৰামকৈ ভালকৈ দেখাই আছোঁ ই আগত এই গছজোপা ওচৰত এতিয়া আহিছে নাই ফুটেজ ভালকৈ চ' আজি হ'ল আপোনাৰ মাঘ বিহু উপলক্ষে আহিলোঁ আৰু মাঘ বিহু আপোনাৰ হেৰিও আছে পাৰ্টি এটাও আছে আজি এইফালে মাছমৰীয়া ঘৰ লোহাদা অঁ চিনাকিয়ে নি ইয়াত দেখিছেনে আপোনাৰ ইয়াতে নদী পাৰত মানে পুৰা মাছমৰীয়া এইফালে একদম পুৰা দূৰলৈ যায়গৈ তাৰপৰা মাছ চাছ আনি মেলি টাউনত বেচেগৈ এনেকৈ মানে পুৰা চলি আছে এইফালে পুৰা সৰিয়হ খেতি আগতো সৰিয়হ খেতি আকৌ এতিয়া সৰিয়হ খেতি হৈছে আৰু পাছলৈ আকৌ বেলেগ খেতি কৰিব এনেকৈ চলি আছে ইয়াত মাছ কিন্তু বহুত পায় মই জনাত এতিয়া মই তাত যেতিয়া বহি আছিলোঁ ৰাতি হৈ গ'ল তাত দেখিলোঁ মানুহবিলাকে বহুত মাছ লৈ আহিছিলে দিয়ে টাউনত বেচেগৈ ক'তো ইয়াতে নি সেইফালে ব'ল বৈ কোনফালে পলি পলি আপোনালোকৰ নেকি এইটোৱে কামুৰিব নেকি লৈ যায় এই ঘৰত আছে এই গছজোপা চত বৈ এই গছ ক'ত বহাই মেমৰিখন ইয়াত এয়া প্ৰথম নে আগতে প্ৰথমে হৈছে হৈ গ'ল এইটো বেটেৰীটো কিমান ৱেইটৰ জানো ড্ৰোনখনৰ ৱেইটটো জানো আৰু কিমান 800+ অকণমান শিকাই দিওঁ নি শিকাই দে মই শিকাব মই নিজেই নাজানো মই কি শিকাম বেলেগক নিজে জানিলে শিকাই লাভ হয় নাই বাৰু কৈ দে বহুত শ্বৰ্টকাট বোলো এইটো এবাৰ টিপি দিলে অন হয় এইটো এবাৰ টিপিলে অন হয় দুটা অন হ'লে নিজে কানেক্ট হয় কৈ দে সেইবিলাক মই চলাম এতিয়া
চাহ দুকাপ দি দিব Native iOS follows up. They should see the drone's SD card shown on your iPhone. কি চাইছ অ'কে ইয়াতে খাই বৈ আহিলোঁ খাই বৈ মানে চিংৰা আৰু এইটো খাই দিলোঁ চ' এই হোটেলখনে মানে মজা আছে হেৰি চেৰি বনাই আগতে ফেমাছ আছিলে চিংৰা আৰু দহি কচুৰিৰ কাৰণে ত' ইয়াতে খাই ল'লোঁ খাই লৈ এতিয়া যাওঁ ঘৰলৈ যাওঁ টাইমো হৈ গ'ল 6টা বাজি গ'ল